Hello everyone, মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি এইটো ভিডিঅ'ত আসাম কোৰ্সৰ ফালৰ পৰা আমাৰ আসাম কোৰ্সৰ পৰিয়ালৰ ফালৰ পৰা তোমালোকৰ যেটো দশম শ্ৰেণীৰ ৰিডিউস সিলেবাস তাৰ ওপৰত অলপমান আলোচনা কৰিম ঠিক আছে সো ইতিমধ্যে তোমালোকে গম পাইছা চাগে দুদিন আগতে তোমালোকৰ কাৰণে ৰিডিউস সিলেবাস এখন আহিছে যাৰ পৰা তোমালোকৰ দশম শ্ৰেণীৰ গণিতৰ 40% সিলেবাস কমাই দিয়া হৈছে আৰু এই 40% সিলেবাস কেনেকৈ কমাইছে পিডিএফ টো চাই হয়তো বহুতে বুজি পোৱা নাই ভালদৰে সো তাৰ কাৰণে যাতে ছাত্ৰ ছাত্ৰীসকলৰ সুবিধা হয় সো এই কাৰণে এইটো ভিডিও বনাব চেষ্টা কৰিছো আমি সো তোমালোকৰ প্ৰথম অধ্যায়টো কি আছিল তোমালোকে নিশ্চয় জানা প্ৰথম অধ্যায়টো আছিল আমাৰ বাস্তৱ সংখ্যা ৰিয়েল নাম্বাৰ এইটো চেপ্টাৰত তোমালোকৰ এক্সাৰসাইজ অনুশীলনী 1.3 লৈকে লাগিব এক্সাৰসাইজ 1.3 লৈকে লাগিব মানে এক্সাৰসাইজ 1.1 1.2 আৰু 1.3 লাগিব ঠিক আছে 1.4 তো তোমালোকৰ কমাই দিয়া হৈছে গটিকে 1.4 তো নাচালেও কথা নাই 2 নম্বৰ অধ্যায়টো আছিল তোমালোকৰ বহুপদ পলিনোমিয়ালস ইয়াতে তোমালোকৰ এক্সাৰসাইজ 2.2 লৈকে লাগিব এক্সাৰসাইজ 2.2 অনুশীলনী 2.2 ঠিক আছে সো 2.3 অনুশীলনী যেটো আছিল হেতু বাদ দিব দিছে তোমালোকক নেক্সট তোমালোকৰ ৰৈখিক সমীকৰণৰ জোৰ অধ্যায় 3 আৰু এইটো চেপ্টাৰত তোমালোকৰ এক্সাৰসাইজ 3.1 3.2 3.3 3.4 আৰু 3.5 লাগিব 3.6 টো উঠাই দিছে সো তোমালোকে মন কৰিবা যদি পাৰা তোমালোকে নোট ডাউন কৰিবা সো যদি কিছু মানে বুজি পোৱা নাছিল পিডিএফ ফাইলটোৰ পৰা সিলেবাস কেনেকৈ উঠাৱা হৈছে গটিকে হেইটো সুবিধাৰ কাৰণে যাতে তোমালোকৰ সুবিধা হয় সো সেই কাৰণে এইটো ভিডিও বনাইছো সো মই যি কৈ আছো সেইখিনি তোমালোকে চাই লবা ভালদৰে যে কি কলো ৰৈখিক সমীকৰণৰ জোৰ অধ্যায় 3 তাৰ পৰা তোমালোকৰ 3.6 টো উঠাই দিয়া হৈছে তা মানে কি বুজিলা 3.1 3.2 3.3 3.4 আৰু 3.5 অনুশীলনী এই গোটেইটা লাগিব ঠিক আছে তোমালোকৰ 4 নম্বৰ অধ্যায়টো আছিল দ্বিঘাত সমীকৰণ কোৱাড্ৰেটিক ইকুৱেশ্যন তাৰ পৰা তোমালোকৰ এক্সাৰসাইজ 4.1 4.2 আৰু 4.3 লাগিব তাৰ মানে তিনটা অনুশীলনী লাগিব 4.1 4.2 আৰু 4.3 5 নম্বৰ অধ্যায়টো আছিল তোমালোকৰ সমান্তৰ প্ৰগতি এৰিথমেটিক প্ৰগ্ৰেছন সো এইটো চেপ্টাৰত তোমালোকৰ বা এইটো অধ্যায়ত অনুশীলনী 5.1 আৰু 5.2 লাগিব মানে 5.2 লৈকে চাব লাগিব তোমালোকে 5.2 ৰ পিছত যি আছিল অনুশীলনী এইবিলাক চাব নালাগে সো এক্সাৰসাইজ 5.1 আৰু 5.2 লাগিব 6 নম্বৰ চেপ্টাৰটো অধ্যায়টো আছিল তোমালোকৰ ত্ৰিভুজ বা ট্ৰায়াঙ্গল আৰু এইটো অধ্যায়ত তোমালোকৰ 6.1 6.2 আৰু 6.3 পঢ়িব দিছে 6.1 6.2 6.3 পঢ়িব দিছে তাৰ মানে বাকি পঢ়িব নালাগে ঠিক আছে সো ভালদৰে নোট ডাউন কৰি লবা তোমালোকে 7 নম্বৰ অধ্যায়টো আছিল কোঅৰ্ডিনেট জিওমেট্ৰি স্থানাংক জ্যামিতি আৰু এইটো অধ্যায়ৰ পৰা এক্সাৰসাইজ 7.1 আৰু 7.2 চাব লাগিব বাকি নালাগে 7.1 আৰু এবাৰ কৈছো অনুশীলনী 7.1 আৰু 7.2 এক্সাৰসাইজ 7.1 আৰু 7.2 চাব দিছে ঠিক আছে এতিয়া থাকিল তোমালোকৰ ত্ৰিকোণমিতি চেপ্টাৰটো 8 নম্বৰ ত্ৰিকোণমিতিৰ পৰিচয় ঠিক আছে অধ্যায় 8 আৰু এইটো অধ্যায়ত তোমালোকৰ 8.1 লাগিব ভালদৰে চাবা 8.1 লাগিব অনুশীলনী 8.2 লাগিব 8.4 লাগিব মানে মাজৰ যেটো অধ্যায় আছে মাজৰ যেটো এক্সাৰসাইজ আছে 8.3 হেইটো নালাগে আৰু এবাৰ কৈছো যদি কোনোবাই বুজি পোৱা নাই কি লাগিব 8.1 8.2 আৰু 8.4 লাগিব 8.3 অনুশীলনীটো নালাগে এতিয়া ভাল খবৰ এইটোৱে যে 9 নম্বৰ অধ্যায় যেটো আছিল ত্ৰিকোণমিতিৰ ব্যৱহাৰ ভালদৰে মন কৰিবা 9 নম্বৰ অধ্যায়টো এইটো চেপ্টাৰ গোটেই নালাগে সো অলপ নালাগে এইটো চেপ্টাৰৰ পৰা তোমালোকে যদি বুকখন আছে লগত 9 নম্বৰ অধ্যায়টো কাটি দিব পাৰা তোমালোকে ঠিক আছে সো এইটো চেপ্টাৰ তোমালোকৰ মেট্ৰিকৰ কাৰণে পঢ়িব নালাগে যদি কোনোবা ইচ্ছা কৰে পঢ়িব পাৰে হেইটো তেওঁৰ নিজৰ কথা কিন্তু মেট্ৰিকলৈকে ইতিমধ্যে হেইটো চাব নালাগে বুলি কৈছে আৰু এইটো সিলেবাসত দিয়া নাই ঠিক আছে নেক্সট তোমাৰ 10 নম্বৰ অধ্যায়টো আছিল কি তোমালোকে জানাই বৃত্ত আৰু এই চেপ্টাৰটোৰ একো কাটা যোৱা নাই মানে অলপো উঠাই দিয়া নাই গোটেইখিনি চাব লাগিব আমি ঠিক আছে বৃত্ত অধ্যায়টো 10 নম্বৰ অধ্যায় চেপ্টাৰটোৰ নাম আছিল বৃত্ত আৰু এবাৰ কৈছো এই গোটেই চেপ্টাৰটো আমি চাব লাগিব ইয়াৰ পৰা অলপো ৰিডিউসড হোৱা নাই
ঠিক আছে ৰিডিউচ মানে অলপো কমি যোৱা নাই এতিয়া 11 নম্বৰ অধ্যায়টো লৈ আহিছো 11 নম্বৰ অধ্যায়টো আছিল আমাৰ অঙ্কন প্ৰণালী নহয় জানো অঙ্কন বা কনস্ট্ৰাকচন সো এই অঙ্কনৰ অনুশীলনী 11.1 লাগিব কেৱল অনুশীলনী 11.1 চাব লাগিব ঠিক আছে এতিয়া আহিছো 12 নম্বৰ অধ্যায় 12 নম্বৰ অধ্যায়টো আছিল বৃত্ত সম্বন্ধীয় কালিৰ এৰিয়া ৰিলেটেড টু সাৰ্কেল আৰু এইটো অধ্যায়ত আপ টু এক্সাৰসাইজ 12.2 লৈকে চাব লাগিব যদি বুজি পোৱা নাই আৰু এবাৰ কৈছো এক্সাৰসাইজ 12.1 আৰু 12.2 চাব লাগিব বাকি বিলাক নালাগে তাৰ মানে দুটা এক্সাৰসাইজ বা দুটা অনুশীলনী চাব লাগিব 12 নম্বৰ অধ্যায়টোৰ পৰা সেই দুটা হল প্ৰথমটো 12.1 আৰু 12.2 ঠিক আছে নেক্সট তোমালোকৰ 13 নম্বৰ অধ্যায় আছিল পৃষ্ঠকালি আৰু আয়তন আৰু এইটো চেপ্টাৰৰ পৰা তোমালোকৰ এক্সাৰসাইজ 13.1 আৰু 13.2 চাব লাগিব বাকি বিলাক নালাগে আৰু এবাৰ কৈছো পৃষ্ঠকালি আৰু আয়তন 13 নম্বৰ অধ্যায় সাৰফেস এৰিয়াছ এণ্ড ভলিউমছ সো এইটো চেপ্টাৰৰ পৰা তোমালোকে কেৱল দুটা অনুশীলনী চাব লাগিব এই দুটা হল 13.1 আৰু 13.2 14 নম্বৰ অধ্যায়টো যেটো আমাৰ পৰিসংখ্যা আছিল বাৰংবাৰটা মিন মিডিয়ান মড মাধ্যম মধ্যমা এইবিলাক যি আছিল সো অধ্যায় 14 পৰিসংখ্যা চেপ্টাৰৰ পৰা তোমালোকৰ কি চাব লাগিব 14.1 14.2 আৰু 14.3 আশা কৰিছো তোমালোকে বুজি পাইছা কি চাব লাগিব আৰু এবাৰ কৈছো অনুশীলনী 14.1 14.2 আৰু 14.3 চাব লাগিব বাকি তাৰ পিছত যি আছে নালাগে আৰু হেখৰ অধ্যায়টো আছে সম্ভাৱিতা এই সম্ভাৱিতা অধ্যায়টোৰ গোটেইখিনি চাব লাগিব ইয়াতে অলপো কমি যোৱা নাই সম্ভাৱিতা হেখৰ অধ্যায়টো যিখিনি আছিল সম্ভাৱিতা যি আছে কিতাপত গোটেই চাব লাগিব অলপো কমি যোৱা নাই সো আশা কৰিছো তোমালোকে বুজি পাইছা এনেই মেইনলি তোমালোকৰ বুক বিলাকত এটা নিৰ্দিষ্ট পৰিমাণৰ syllabus কমাই দিছে নহয় জানো কেৱল 8 নম্বৰ অধ্যায়টোতে মাজৰ এটা অধ্যায় কমাই দিছে যেটো আৰু এবাৰ কৈছো 8 নম্বৰ অধ্যায়টো যদি কোনোবাই তেতিয়া বুজি নাপালা আৰু এবাৰ কৈছো যে 8 নম্বৰ অধ্যায়টো যেটো আছিল ত্ৰিকোণমিতিৰ পৰিচয় এক্সাৰসাইজ অনুশীলনী 8.1 8.2 লাগিব আৰু 8.4 লাগিব 8.3 যেটো মাজত আছিল হেতু নালাগে ঠিক আছে বাকি বিলাক সিৰিয়ালি চালে হল যেনেকৈ তোমাৰ বাস্তৱ সংখ্যা প্ৰথম অধ্যায়টো 1.4 লৈকে আছিল 1.3 লৈকে চাব দিছে 1.4 টো উঠাই দিছে ঠিক তেনেদৰে বহুপদ এক্সাৰসাইজ 2.3 লৈকে আছিল এনে কিতাপত কিন্তু 2.3 টো উঠাই দিছে 2.2 লৈকে চাব দিছে সো তেনেকৈ মই তোমালোকক কলো আশা কৰিছো তোমালোকে বুজি পাইছা এতিয়া আহিছো আমাৰ এপ্লিকেশনৰ আসাম কোৰ্সৰ এপৰ বা আমাৰ আসাম কোৰ্সৰ যিখিনি কোৰ্স সেইখিনিৰ ওপৰত অলপমান কথা কওঁ সো হেইটো কি আছিল আমাৰ যে ইতিমধ্যে আমি আসাম কোৰ্সৰ এপ্লিকেশনত দশম শ্ৰেণীৰ এটা সেকশন আপলোড হৈ গৈছে তোমালোকে নিশ্চয় দেখা পাইছা বহুতে ইতিমধ্যে শিকিও আছে তাৰ পৰা আৰু আমি গ্ৰেটফুল তেওঁলোকৰ কাৰণে কৈ দিছো যে যেহেতু আমি ইতিমধ্যে আপলোড কৰিছিলো গোটেইখিনি কোৰ্স তোমালোকৰ অধ্যায় 1 2 3 4 5 আৰু 8 9 এই পাঁচটা অধ্যায় এই সাতটা অধ্যায় আমি ইতিমধ্যে আপলোড কৰিছো আৰু তাৰ পৰা বহুত ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে তোমালোকে শিকি আছে নহয় জানো সো এতিয়া তোমালোকে তাৰ পৰা কি কৰিবা আমি ভিডিও বিলাক তেনেকৈ ৰাখিম যাতে সবে চাব পাৰে যিখিনি উঠি গৈছে অলৰেডি যেহেতু আমি আগতে ভিডিওবোৰ বনাইছিলো আৰু অলৰেডি যেহেতু কোৰ্সটো আগতে আপলোড হৈ গৈছিলে সো আমি ভিডিওবোৰ তেনেকৈ ৰাখিম তাৰ পৰা আমি কেতিয়াও গুছাই নিদিও ভিডিওবোৰ বা ডিলিট কৰি নিদিও সো তোমালোকে এই সিলেবাস মতে সেই ভিডিওবোৰ চাই থাকিলে হল ঠিক আছে আৰু এটা ভাল খবৰ আহি আছে যে এইটো সপ্তাহৰ ভিতৰত বাকি যিকেটা অধ্যায় আছিল দশম শ্ৰেণীৰ 6 7 10 11 12 13 আৰু 14 15 এই 8টা অধ্যায় এইটো সপ্তাহৰ ভিতৰতে আপলোড হ'ব নতুনকৈ আৰু যেহেতু এইবাৰ আপলোড হ'ব আৰু আমি ইতিমধ্যে ভিডিওবোৰ বনাইছিলো ৰিডিউস সিলেবাসৰ কথা নাভাবা কৈ সো যিখিনি সিলেবাস কমি গৈছে তাৰ ওপৰত আমি হল যেহেতু তোমালোকক বুজাই দিলো কি চাব লাগিব কি চাব নালাগিব সো ভিডিওবোৰ তোমালোকে চাব পাৰিবা গোটেইখিনিয়ে থাকিব ভিডিওবোৰত তাৰ পৰা তোমালোকে চাই লবা যিখিনি আমাক সিলেবাসত চাব দিছে ঠিক আছে যদি কোনোবাৰ কুৱেৰি থাকে বা কোনোবা যদি কিবা প্ৰশ্ন থাকে যে কেনেকৈ চাব লাগিব বা কেনেকৈ কি কৰিব লাগিব তেতিয়াহলে আমাক কন্টাক্ট কৰিলে হল ঠিক আছে আৰু আশা কৰিছো তোমালোকে বুজি পাইছা ভালদৰে কি সিলেবাস ইতিমধ্যে উঠি গল আৰু কি সিলেবাস ইতিমধ্যে চাব লাগিব
চ' আশা কৰিছোঁ তোমালোকে বুজি পাইছা বুলি ভালদৰে পঢ়ি থাকিবা আৰু বহুত ভাল খবৰে তোমালোকৰ কাৰণে যদিও হ'ল 40% চিলেবাছ কমি গৈছে মানে বহুত কমি যোৱা যেন হয় অলপ প্ৰেছাৰ কমি যাব যিহেতু ক্লাছ ইতিমধ্যে আৰম্ভ হোৱা নাই গতিকে ঠিক আছে ৰাখিছোঁ থেংক ইউ